আরে কি মানুষে পাগলপন করে ভাই, এজন বুড়া মানুষ যাবারও এইটু হয়েছে, এজন বুড়া মানুষে খুঁজিছে বোলে আপনার গামছাটো দি দিও, মই দি দিছো। এইটু যদি বিতর্ক হয়, আজি কোনো অসমৰ মাইকালাল কোনো পলিটিশিয়ানে আজিলৈকে গামোচাৰ ইমান ইজ্জত কৰা নাই যিমান মই কৰি আছো। ইয়াৰ পৰা লণ্ডন আমেৰিকা মই যাওঁ গামোচা পিন্ধি যাওঁ, হা আমি এইটো দেখুৱাৰ কাৰণ কৰা নাই। আপোনালোকে মিডিয়াই এই সৰু সৰু কথাবিলাক একদম ডাঙৰ বনাই দিয়ে। আরে কি মানুষে পাগলপন করে ভাই, এজন বুড়া মানুষ যাবারও এইটু হয়েছে, এজন বুড়া মানুষে খুঁজিছে বোলে আপনার গামছাটো দি দিও, মই দি দিছো। এইটো যদি বিতর্ক হয়, আজি কোনো অসমৰ মাইকালাল কোনো পলিটিশিয়ানে আজিলৈকে গামোচাৰ ইমান ইজ্জত কৰা নাই যিমান মই কৰি আছো। ইয়াৰ পৰা লণ্ডন আমেৰিকা মই যাওঁ গামোচা পিন্ধি যাওঁ, হা আমি এইটো দেখুৱাৰ কাৰণ কৰা নাই। আপোনালোকে মিডিয়াই এই সৰু সৰু কথাবিলাক একদম ডাঙৰ বনাই দিয়ে। আরে কি মানুষে পাগলপন করে ভাই, এজন বুড়া মানুষ যাবারও এইটু হয়েছে, এজন বুড়া মানুষে খুঁজিছে বোলে আপনার গামছাটো দি দিও, মই দি দিছো। এইটো যদি বিতর্ক হয়, আজি কোনো অসমৰ মাইকালাল কোনো পলিটিশিয়ানে আজিলৈকে গামোচাৰ ইমান ইজ্জত কৰা নাই যিমান মই কৰি আছো। ইয়াৰ পৰা লণ্ডন আমেৰিকা মই যাওঁ গামোচা পিন্ধি যাওঁ, হা আমি এইটো দেখুৱাৰ কাৰণ কৰা নাই। আপোনালোকে মিডিয়াই এই সৰু সৰু কথাবিলাক একদম ডাঙৰ বনাই দিয়ে। আরে কি মানুষে পাগলপন করে ভাই, এজন বুড়া মানুষ যাবারও এইটু হয়েছে, এজন বুড়া মানুষে খুঁজিছে বোলে আপনার গামছাটো দি দিও, মই দি দিছো। এইটো যদি বিতর্ক হয়, আজি কোনো অসমৰ মাইকালাল কোনো পলিটিশিয়ানে আজিলৈকে গামোচাৰ ইমান ইজ্জত কৰা নাই যিমান মই কৰি আছো। ইয়াৰ পৰা লণ্ডন আমেৰিকা মই যাওঁ গামোচা পিন্ধি যাওঁ, হা আমি এইটো দেখুৱাৰ কাৰণ কৰা নাই। আপোনালোকে মিডিয়াই এই সৰু সৰু কথাবিলাক একদম ডাঙৰ বনাই দিয়ে। আরে কি মানুষে পাগলপন করে ভাই, এজন বুড়া মানুষ যাবারও এইটু হয়েছে, এজন বুড়া মানুষে খুঁজিছে বোলে আপনার গামছাটো দি দিও, মই দি দিছো। এইটো যদি বিতর্ক হয়, আজি কোনো অসমৰ মাইকালাল কোনো পলিটিশিয়ানে আজিলৈকে গামোচাৰ ইমান ইজ্জত কৰা নাই যিমান মই কৰি আছো। ইয়াৰ পৰা লণ্ডন আমেৰিকা মই যাওঁ গামোচা পিন্ধি যাওঁ, হা আমি এইটো দেখুৱাৰ কাৰণ কৰা নাই। আপোনালোকে মিডিয়াই এই সৰু সৰু কথাবিলাক একদম ডাঙৰ বনাই দিয়ে। আরে কি মানুষে পাগলপন করে ভাই, এজন বুড়া মানুষ যাবারও এইটু হয়েছে, এজন বুড়া মানুষে খুঁজিছে বোলে আপনার গামছাটো দি দিও, মই দি দিছো। এইটো যদি বিতর্ক হয়, আজি কোনো অসমৰ মাইকালাল কোনো পলিটিশিয়ানে আজিলৈকে গামোচাৰ ইমান ইজ্জত কৰা নাই যিমান মই কৰি আছো। ইয়াৰ পৰা লণ্ডন আমেৰিকা মই যাওঁ গামোচা পিন্ধি যাওঁ, হা আমি এইটো দেখুৱাৰ কাৰণ কৰা নাই। আপোনালোকে মিডিয়াই এই সৰু সৰু কথাবিলাক একদম ডাঙৰ বনাই দিয়ে। আরে কি মানুষে পাগলপন করে ভাই, এজন বুড়া মানুষ যাবারও এইটু হয়েছে, এজন বুড়া মানুষে খুঁজিছে বোলে আপনার গামছাটো দি দিও, মই দি দিছো। এইটো যদি বিতর্ক হয়, আজি কোনো অসমৰ মাইকালাল কোনো পলিটিশিয়ানে আজিলৈকে গামোচাৰ ইমান ইজ্জত কৰা নাই যিমান মই কৰি আছো। ইয়াৰ পৰা লণ্ডন আমেৰিকা মই যাওঁ গামোচা পিন্ধি যাওঁ, হা আমি এইটো দেখুৱাৰ কাৰণ কৰা নাই। আপোনালোকে মিডিয়াই এই সৰু সৰু কথাবিলাক একদম ডাঙৰ বনাই দিয়ে।